কানাডাত এগৰাকী শিখ নেতাক গুলিয়াই হত্যা কৰা হৈছে শিখ নেতা ৰিপুদমন সিং মালিকক বৃহস্পতিবাৰে শেষ নিশা গুলিয়াই হত্যা কৰে অচিনাক্ত আততায়ীয়ে উল্লেখযোগ্য যে ৰিপুদমন সিঙক 1985 চনত এয়াৰ ইণ্ডিয়াৰ যাত্ৰীবাহী বিমান বোমা বিস্ফোৰণে ধ্বংস কৰাৰ অপৰাধত অভিযুক্ত আছিল অৱশ্যে 20 বছৰৰ পাছত অৰ্থাৎ 2005 চনত আদালতে এই গোচৰৰ পৰা দুখমুক্ত ঘোষণা কৰিছিল ৰিপুদমন সিঙক বৃহস্পতিবাৰে নিশা সংঘটিত এই ঘটনাৰ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি আততায়ীয়ে তিনিবাৰকৈ গুলী চলাইছিল শিখ নেতাগৰাকীৰ বাসগৃহৰ সমীপত শূন্য দূৰত্বৰ পৰা গুলীচালনা কৰাৰ ফলত ঘটনাস্থলীতেই প্ৰাণ হেৰুৱাইছিল শিখৰ নেতাগৰাকীয়ে কিন্তু কিয় এনেদৰে শিখ নেতাগৰাকীক গুলিয়াই হত্যা কৰা হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন তদন্তকাৰী আৰক্ষীৰ মতে গাড়ীৰে অহা আততায়ীৰ পাছত মটৰচাইকেলৰ সহায়ত শিখ নেতাগৰাকীয়ে কাষ চাপি গুলীচালনা কৰিছিল পাছত প্ৰমাণ নষ্ট কৰিবলৈ জ্বলাই দিয়া হৈছিল আততায়ীয়ে ব্যৱহাৰ কৰা বিশেষ গাড়ীখন ৰিপুদমন সিঙৰ পৰিয়ালৰ ভাষ্য অনুসৰি কাৰ্যালয়ৰ পৰা বাসগৃহলৈ উভতাৰ পথত আক্ৰমণ কৰা হৈছিল শিখ নেতাগৰাকীক উল্লেখযোগ্য যে কিছু বছৰৰ আগলৈকে খালিস্তানী আন্দোলনৰ সমৰ্থক আছিল এইগৰাকী শিখ নেতা কিন্তু পৰৱৰ্তী সময়ত সলনি হৈছিল ৰিপুদমন সিঙৰ বিচাৰধাৰা যাৰ বাবে শিখ সম্প্ৰদায়ক বিচ্ছিন্নতাবাদীৰ পৰা আঁতৰি থকাৰ বাবে প্ৰেৰণা যোগাইছিল এইগৰাকী শিখ নেতাই আনহাতে এই বৰ্ষৰ প্ৰথম ভাগতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হোৱা দেখিবলৈ পোৱা গৈছিল এইগৰাকী শিখ নেতাক ইমানেই নহয় শিখ সম্প্ৰদায়ৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ বাবে ৰিপুদমন সিঙে ভূয়সী প্ৰশংসা কৰিছিল নৰেন্দ্ৰ মোদী আৰু মোদীৰ বাবেই হয়তো হত্যা কৰা হ'ল ৰিপুদমন সিং মালিকক উল্লেখযোগ্য যে আততায়ীৰ গুলীত নিহত হোৱা ৰিপুদমন সিং 1972 চনত আহিছিল কানাডালৈ এগৰাকী কেব ড্ৰাইভাৰ হিচাপে কানাডাত নিজৰ কেৰিয়াৰ পতনি মেলিছিল শিখ নেতাগৰাকীয়ে পৰৱৰ্তী সময়ত কেব ড্ৰাইভাৰৰ পৰা এগৰাকী সফল ব্যৱসায়ীত পৰিণত হৈছিল ৰিপুদমন সিং হৈ পৰিছিল খালছা ক্ৰেডিট ইউনিয়নৰ সন্মানীয় অধ্যক্ষ যাৰ সম্পত্তিৰ পৰিমাণ হৈছে $110 মিলিয়ন বেছি ৰিপুদমন সিং কানাডাৰ শতমান এডুকেশ্যন ছচাইটিৰ অধ্যক্ষ হোৱাৰ সুবাদতেই দেশখনত চলাই আহিছিল বহুকেইখন শিক্ষা অনুষ্ঠান কিন্তু অৱশেষত সেইগৰাকী শিখ নেতাক বৃহস্পতিবাৰে নিশা গুলিয়াই হত্যা কৰিলে অচিনাক্ত আততায়ীয়ে কানাডাৰ গুলিয়াই হত্যা কৰা হ'ল শিখ নেতা ৰিপুদমন সিং মালিকক যিগৰাকী শিখ নেতাৰ নাম এটা সময়ত সাঙুৰ খাই পৰিছিল এয়াৰ ইণ্ডিয়াৰ এক যাত্ৰীবাহী বিমান অপহৰণ কাণ্ডৰ সৈতে যিখন বিমানক অপহৰণৰ পাছতেই মাছ আকাশত যাত্ৰীসহ বোমা বিস্ফোৰণে ধ্বংস কৰা হৈছিল 1985 চনৰ 22 জুনত অপহৰণ কৰা হৈছিল এয়াৰ ইণ্ডিয়াৰ যাত্ৰীবাহী বিমান কনিষ্ক বিমানখনত আছিল 22গৰাকীকৈ চালক দলৰ সদস্যৰ সৈতে সৰ্বমুঠ 331গৰাকী বিমান যাত্ৰী অপহৰণৰ পাছতেই বিস্ফোৰণে ধ্বংস কৰা হৈছিল কনিষ্কক ঘটনাৰ সময়ত লণ্ডনত হিথ্ৰু বিমানবন্দৰৰ পৰা মাত্ৰ 45 মিটাৰ দূৰত্বৰ হৈছিল বিমানখন সেই সময়তেই আয়াৰলেণ্ডৰ বায়ুক্ষেত্ৰৰ আকাশত ভয়ংকৰ বিস্ফোৰণে ধ্বংস হৈছিল বিমানখন পৰৱৰ্তী সময়ত 132গৰাকী যাত্ৰীৰ শৱদেহ উদ্ধাৰ কৰা হৈছিল সমুদ্ৰৰ পৰা কিন্তু বাকীসকল যাত্ৰীৰ সোমসূত্ৰ আজিলৈকে লাভ কৰিবলৈ সক্ষম নহ'ল উদ্ধাৰকাৰী দল এই ঘটনাত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল খালিস্তানী আন্দোলনৰ সমৰ্থক ৰিপুদমন সিং মালিকক চলিছিল দীঘলীয়া বিচাৰ প্ৰক্ৰিয়া কিন্তু 22 বছৰৰ পাছত অৰ্থাৎ 2005 চনত ৰিপুদমন আৰু সহযোগী বাপ্পৰ খালছা গোটৰ সদস্য অজয় সিঙক নিৰ্দোষী বুলি ৰায়দান কৰিছিল কানাডাৰ আদালতে ফল কনিষ্ঠ ধ্বংসৰ ঘটনাৰ পৰা মুক্ত হৈছিল শিখ নেতাগৰাকী পৰৱৰ্তী সময়ত সফল ব্যৱসায়ী তথা সমাজসেৱক হিচাপে নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছিল ৰিপুদমন আৰু সেইগৰাকী ৰিপুদমনকে অৱশেষত গুলিয়াই হত্যা কৰা হ'ল কানাডাত